Hi everyone, notun eta video le sokoluke swagatam janaisu ki khobor sokolue bhale asene mo khobor bhale aru aji ratike eta ratie hol video tu start korisu aru kihor karone korisu janam olop pisot aru etia bhat pani banai koi ajori holo kintu khua nai aru aji ahise mur ma eya বহু দিনৰ মুৰত আজি থাকিবলৈ আহিছে মানে আহিছিলে মাজতে এতিয়া দিন হল আহা নাই এবা এপাকাকো আহিলে তেতিয়া আহাৰ কাৰণেও আছে ভিডিঅটো চাই থাকিলে আপোনালোকে গম পাব সেইবাবে ভিডিঅটো শেষলৈকে চাব আৰু কেনেকুৱা পাই জনাব তোমাৰ খা খবৰটো কৈ দিয়া ভালে আমো খা খবৰ সকলো অ ভালে তেতিয়া হেয়া আৰু ভিডিঅটো আপোনালোকে শেষলৈকে চাব বুলি আশা ৰাখিছো স্ক্ৰিপ নকৰাকে চাই ভাল পাব তেতিয়া হেয়া এতিয়া বাৰু ওলাই কৰি ওলাই আহিছে হেৰি ভাত পানী খোৱা নাই বনালো আৰু যিহেতু ছাগলী মাংস আনিছে মাও আহিছে বুলি তাৰপিছত সেইকাৰণে বনাই কৰি আজৰি হ'লো বোলো তাৰ পাছতে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ তাৰপিছত দেখাই যাম আপোনালোকে চাই যাব আৰু এয়া ভাত খাবলৈ হ'ল আৰু মাহঁতেও খাই আছে পাপাই খাই গ'ল তাৰপিছত এতিয়াই মই খাই লওঁ ভাত তাৰপিছত লগ পাই আছোঁ Hi everyone, অথনিটো ভাত পানী খাই মানে ভিডিঅ' নকৰিলোঁ আৰু এতিয়া এয়া ঘড়ীত 12টা বাজিছে এতিয়া ষ্টাইল ষ্টাইল কৰি ওলাইছোঁ ক'ত যাওঁ গম পাইছে আগৰ পৰা কৈ আছিলোঁ ফুৰিব যাম বুলি আজি ভগৱানৰ কৃপাত ৰেডি হৈ গ'লোঁ এতিয়া সেয়া মাও আহিছিলে থ'বলৈ যাবলৈ তাৰপিছত এতিয়া সেয়া ওলালোঁ গোটেইখিনি ওলাই কৰি লৈছোঁ এতিয়া গৈ থাকোঁ আমি দেখুৱাই থাকিম আপোনালোকক আৰু এতিয়া গৈ থাকোঁ ৰুমটো কেনেকৈ থ'লোঁ এয়া এতিয়া এয়াৰপৰ্ট পাই গ'লোহি পাপাই নাছিল এতিয়া মাহঁতক বাই বাই দিলোঁ আৰু শাহুমাও বহুত বেছি কান্দিছিলে মাহঁতক দেখি মোৰো মনটো বহুত বেছি বেয়া লাগিছিলে কিন্তু উপায়ো নাই তাৰপিছত ময়ো বেছি কান্দা নেদেখুৱালোঁ আৰু সেয়া এতিয়া আহি পেলাই লৈ মই ভিতৰত সোমালোঁ টিকেট ল'বলৈ এতিয়া চিটত আহি বহিলোঁ আৰু পুৰা উইণ্ড' চিটটো পাইছোঁ আৰু এইটো হৈছে উইণ্ড' চিট এতিয়া পুৰা চব চেকিং টেকিং কৰি ধুনীয়াকৈ এতিয়া বহি ল'লোহি আৰু পুৰা মানুহ এতিয়া উঠি আছে দেখাই থাকিম ভিডিঅ'টো চাই থাকিব আৰু এতিয়া এয়া প্লেনত বহাৰ পিছত কি কি কৰিব লাগে নালাগে ছিট বেল্ট কেনেকৈ বান্ধিব লাগে এইখিনি চব বুজাই আছিলে তাৰপাছত এয়া ফ্লাইখন উৰিলে বহুত বেছি ভয় লাগে প্ৰথম উঠিলেতো একেবাৰে কাণ চান বন্ধ হৈ যায়গৈ মোৰো তেনেকুৱাই হৈছিলে কাণ চান বন্ধ হৈ গৈছিলে কিন্তু মোৰ এবাৰ আগতে উঠিছিলোঁ কাৰণে ইমান বেছি ভয় লগা নাছিলে তথাপিও লাগিছিলে যিহেতু এবাৰ মই অকলে আহিছোঁ জীৱনত প্ৰথম এবাৰ মই ক'ৰবাত অকলে গৈছোঁ নহ'লে সদায় মাহঁত বাহঁত আৰু হাজবেণ্ডৰ লগতেই সকলোতে যোৱা হয় ন কিন্তু ফ্লাইটত আহিলোঁ কিন্তু প্ৰথমবাৰ আহিছোঁ সেয়াই বহুত বেছি ভাল এক্সপিৰিয়েঞ্চ বুলি ক'ম ভালকৈয়ে গ'ল ধুনীয়াকৈ আহি পালোঁ সেই জেগা আৰু সঁচাকৈ মানে যেতিয়া ওপৰলৈ উৰোৱাৰ পিছত এই ডাৱৰখিনি চকুৰ আগত দেখোঁ ন বহুত বেছি ভাল লাগে একদম আৰু এয়া মই আহি পায়ে গ'লোহি কাৰণ বহুত বেছি ভিডিঅ'টো দেখালেতো বহুত দীঘল হৈ যাব সেয়া মই ধুনীয়াকৈ আহি পাই গ'লোহি ফাইনেলি নামিলোঁ এতিয়া আৰু গৈ আছোঁ আৰু কাক লগ পাওঁ দেখাই আছোঁ ৰ'ব আৰু ফাইনেলি কাক লগ পালোঁ বোলো দেখাই দিওঁ আৰু এয়া হাজবেণ্ডক লগ পাই গ'লোঁ বহুত বেছি ক্ষীণাই গ'লগৈ বহুত কম দিনতে ট্ৰেইনিঙত গৈ আৰু চবেই কৈ আছিলে আপুনি ক'ত গৈছে গম পাইছে সেয়া হয় মই হাজবেণ্ডৰ ওচৰলৈ আহিছিলোঁ এতিয়া গৈ লওঁ দেখাই থাকিম আৰু এতিয়া আমি গৈ আছোঁ মেট্ৰ' ষ্টেচন আৰু কাৰোবাক লগ কৰিব গৈ আছোঁ কাক লগ কৰিব গৈ আছোঁ আপোনালোকক দেখাম অলপ পিছতে এতিয়া আমি গৈ লওঁ প্ৰথমতে মেট্ৰ' ষ্টেচন এতিয়া ওলাই আহি আছোঁ দিল্লী এয়াৰপৰ্টৰ পৰা আৰু এয়া এতিয়া আমি মেট্ৰ'লৈ গৈ আছোঁ
এতিয়া হে আমি মেট্রোতে রখি আছো মেট্রো আহিব এতিয়া টিকেট ললু এতিয়া তাতে রখি আছো আৰু ইয়া এতিয়া হে ধুনিয়াকে বহি ললো দুইজন ধুনিয়াকে সিট পালো বহিবলে এতিয়া মেট্রো পা নামিলো এতিয়া বাহিৰলে যাও উলাই তাকে আহিছো এতিয়া লিফট উঠিবলে এতিয়া লিফট উঠিলো এতিয়া দুইজন গৈছো তললে বাহিৰলে উলালে আমি এতিয়া আহি ইণ্ডিয়া গেট পাইছোহি আমি গোটেইকেইটা একেলগে আহিছো আৰু এইফালে আছে ইণ্ডিয়া গেট এতিয়া সোমাই লওঁ এতিয়া আহি বহুত বেছি ভাল লাগিছে এতিয়া একেলগে অলপ ঘূৰি কৰি চাই কৰি লওঁ সময় আছে মানে বাহঁতো যাবগৈ ঘৰলৈ আৰু আমি আহিছোঁ হাজবেণ্ডৰ হেৰিয়ালৈ মই জেগালৈ আহিছোঁ সেইকাৰণে আছে সময় সেইকাৰণে অলপ ঘূৰি কৰি যাবলৈ আহিছোঁ এতিয়া আৰু ইয়াত ধুনীয়াকে এনেকে পিকচাৰবিলাক থোৱা হৈ আছে বহুত বেছি ধুনীয়া কোন কোন ইণ্ডিয়া গেট চাবলৈ আহিছে জনাব দেই কমেণ্টত মই আগতে এবাৰ আহিছিলোঁ দিল্লীলৈ কিন্তু কিন্তু ইণ্ডিয়া গেট চাবলৈ অহা নাছিলোঁ কিন্তু এবাৰ আহি গ'লোঁ বাহঁতো আছিলে যিহেতু সময়ো আছিলে এবাৰ ধুনীয়াকৈ চাই চাওঁ আপোনালোককো দেখাওঁ বোলে এতিয়া গোটেইকেইটাই বেগ লৈ লৈ গৈ আছে মই পুৰা ফ্ৰীকৈ গৈ আছোঁ ভিডিঅ' কৰি কৰি যিহেতু মই ভিডিঅ' কৰি যাম সেইকাৰণে তাহাঁতে বেগ লৈ লৈ গৈ আছে ইয়াত বহুত বেছি গৰম কিন্তু হেৰি আমাৰ তাততো বৰষুণ দি দি চব গেলি গৈছেগৈ পূজা এবাৰ গেলি যাব কিন্তু ইয়াত বহুত বেছি গৰম হৈ আছে এতিয়াও এতিয়া আমি পাইছোঁহি কোনো মতে সেয়া দেখিছা নাই ৰিলচ বনাই আছে চাই দিয়া তোমালোকে তোমালোকে এবাৰ চাই দিয়া
আৰু এতিয়া আমাৰ পিছফালে আছে ইন্ডিয়া গেট আমি ইয়াতে এতিয়া অকল অলপ টাইম বহি ভাল লাগিছে অকণ বহু বাছা অকণ বহি দেখিছে দেখিছে ভিডিঅ'ত দেখা নাই বুলি কৈছে সেইকাৰণে মই অকণ ভালকৈ দেখাই দিছোঁ সেয়াই এতিয়া পৰিৱেশ ধুনীয়া লাগিছে অকণ বহি শান্তি লাগি গৈছেগৈ নহ'লে বহুত বেছি ৰ'দে ঘূৰোঁতে ঘূৰোঁতে ভাগৰ লাগি গৈছেগৈ গৰম লাগিছে আৰু চিপছ এনেকৈ স্প্ৰাইট আনিছিলোঁ আমি অকণমান বোলো খাই কৰি এনেকৈ হেৰি কৰি লওঁ বহি এয়া এতিয়া আমি ইণ্ডিয়া গেটৰ পৰা যাবলৈ ওলালোঁ আৰু কাৰণ বহুত টাইম ৰখিলোঁ বহুত বেছিও গৰম সেইকাৰণে আৰু বেলেগ ক'ৰবাত যাওঁ অকণমান আকৌ কি চাবলৈ পাওঁ বেলেগে চাওঁগৈ আৰু এয়া চশমা ল'বলৈ আহিছোঁ মোক কেনেকুৱা লাগিছে জ্বলাব দেই চবে এতিয়া চশমা ট্ৰাই কৰি আছে চাওঁ চবে ট্ৰাই কৰা চশমা এয়া চবে ট্ৰাই কৰি গৈ চাইছে ল'ম বুলি সেয়া এতিয়া আমি ভাত খাবলৈ লৈছোঁ আৰু এয়া বা আৰু এয়া দেহা বিন্দু আৰু এওঁ ধুনীয়াকৈ চবেই এতিয়া ভাত খাইছে ময়ো খাবলৈ লৈছোঁ আৰু আমি ৰাতিপুৱাৰ পৰা আজি ভালকৈ একো খুৱাই নাই মানে ভাত আমি খুৱাই নাই কোনেও তাৰপিছত এতিয়া সেইকাৰণে বোলো ভাতকেইটাকে ভালকৈ খাই লওঁ বাহঁতো যাবলৈ সময় হৈ গ'ল তাৰপিছত আমিও যাম আৰু আমাৰ অলপ দেৰি আছে কিন্তু বাহঁতেও যাবলৈ সময় হৈছেহিয়ে সেইকাৰণে বোলো একেবাৰে একেলগে গোটেইকেইটা ভাতকেইটা খাই লওঁ আৰু অথনি ভিডিঅ' কৰিছিলোঁ কিন্তু সৰোজনী মাৰ্কেটলৈ গৈছিলোঁ কিন্তু দেখুৱাবলৈ নহ'ল তাত বহুত বেছি ভিৰ আজি যিহেতু ছানডে আছিলে সেইকাৰণে একেবাৰে মই ভিডিঅ' নকৰিলোঁ আৰু কাৰণ বহুত বেছি ভিৰত ভয় লাগে ভিডিঅ' চিডিঅ' কৰিবলৈ মোবাইলটো লৈ যাব বুলি তাৰপিছত সেয়া এতিয়া আহিলোঁ বজাৰ চজাৰ কৰি ধুনীয়াকৈ এতিয়া খাই কৰি লওঁ তাৰপিছত যামগৈ কালি মানে কালি নহয় আজি এতিয়া চাহ খাই আছোঁ ৰাতি 10টা বজাত বাহঁতক উঠাই আৰু তাৰপিছত ভিডিঅ' কৰা নহ'লেই কাৰণটো হৈছে যে মই মোবাইলটো একেবাৰে চুইচ অফ হৈ গ'লগৈ তাৰপিছত মই ভিডিঅ' চিডিঅ' নকৰিলোঁ আৰু তাৰপিছত আমি আহি আছিলোঁ তাৰপিছত এতিয়াও বৰ্তমান আহি আছোঁ আমি হেৰিয়াৰ পৰা প্লেনৰ পৰা নামি এতিয়া আকৌ আমি ডাইৰেক্ট আমাৰ য'ত হাজবেণ্ডৰ কোৱাৰ্টাৰ পৰা জেগাখিনিলৈ গৈ আছোঁ এতিয়া আমি বাছত ৰাতি এতিয়া নাইট ছুপাৰত এতিয়া ৰাতিপুৱা আমি পামগৈ আৰু এয়া হাজবেণ্ডে গোটেই গাড়ীখন ভিডিঅ' কৰি দেখালে বহুত বেছি ধুনীয়া একদম বহুত মানে শুব পৰা আৰু হাজবেণ্ডে গৈ বাহিৰত ধুনীয়াকৈ এতিয়া খাই কৰি আহিলে আৰু মই এতিয়া চাহ খাই আছোঁ মই একদম একো নাখালোঁ আৰু ভিডিঅ'টো চাই থাকিব দেই আৰু ভিতৰৰখিনিও দেখাই দিওঁ বোলো কেনেকুৱানো সৰুকৈ আৰু এয়া কম্বল ইয়াত ধুনীয়াকৈ শুব পাৰে আমি মানে বেগবিলাকো আমাৰ বেছি হ'ল ন মই চেণ্ডেল তাত থৈ দিছে পানী বটল দিছে আৰু এনেকৈ পূৰা হেৰি কৰা আছে বাহিৰৰ ফালে এয়া এতিয়া চাহ খাইছিলোঁ তাৰপিছত থৈছোঁ এতিয়া ইয়াতে ৰখাই পেলাই মানে কিবা খোৱাই লৈছে তাৰপিছত এ চি আছে আৰু ধুনীয়াকৈ
ভালেই হবলে ধুনীয়া তাৰপিছত মই অলপ টাইম ফুলো হাজবেণ্ডো অলপ টাইম ফুলে যিহে মাথা বিষ হ'ল তাৰপিছত যিহেতু কালিৰ পৰা একেবাৰে হোৱাই নাই সেইটো কাৰণে অকণমান টাইম শুতে ভাল লাগিলে এতিয়া তাৰপিছত মোৰ কিন্তু একেবাৰে একো খাবলৈ মন যোৱা নাছিলে সেইকাৰণে হাজবেণ্ডে খাই আহিলেগৈ ধুনীয়াকৈ এতিয়া যাওঁ আৰু একদম গৈ আপোনালোকক ৰাতিপুৱা লগ পাই আছোঁ হাই এভৰিৱান এতিয়া আমি আহি পালোহিয়ে কিন্তু এতিয়া একেবাৰে ভিডিঅ' কৰিব পৰা অৱস্থাটো নাই আৰু দেখুৱাব পৰা অৱস্থা নাই আৰু এই ভিডিঅ'টো বহুত বেছি দীঘল হৈ যাব সেইবাবে এই ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ ভিডিঅ'টো চাই যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব যিসকলে এতিয়ালৈকে কৰা নাই আকৌ এটা নতুন ভিডিঅ'ৰ লগত আপোনালোকক সোনকালে লগ পাই আছোঁ বাই ভালে থাকক সকলো মই ভালে আছোঁ